হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল ভয়েস অফ হেয়ার। গাইস, এটা কথা আজিৰ ভিডিঅ'ত মই আলোচনা কৰিব বিচাৰিছিলোঁ যে অৰুণোদয় আঁচনি, যিটো আপোনালোকে জানে মহিলাসকলে 830 টকাকৈ পাই আছিল আৰু বৰ্তমান হয়তো 1000 টকাকৈ পায়, আৰু সেইটো কি অনলাইন হয়নে সঁচাকৈ হয়নে? তো এই ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ ক্লিয়াৰ কৰি দিম, ঠিক আছে? অৰুণোদয় আঁচনিৰ নামত মই শুনি আছোঁ যে মই চাইবাৰ কিছু চলাওঁ, তো বহুতে কয় যে অৰুণোদয় আঁচনি অনলাইনত এপ্লাই হয়, সঁচাকৈ হয়নে? যদি হয় কেনেকৈ হয়? তো আজিৰ এই ভিডিঅ' সম্পূৰ্ণ জানিব পাৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, পোনপটীয়াকৈ বলক আমি কম্পিউটাৰ স্ক্ৰীণত যাওঁ। যদি অনলাইনে অৰুণোদয় এপ্লাই হয়, যিটো কথা এতিয়া উৰাবাতৰি হিচাপে চলি আছে, অৰুণোদয় অনলাইনে এপ্লাই হয় সেইবুলি বহুতো দুখীয়াৰ পৰা বহুতো টকা ঘটি আছে বহুতে, ঠিক আছে? সেইটো মই ক্লিয়াৰ হ'ব বিচাৰোঁ আজিৰ এই ভিডিঅ'ত। তো মই গুগল চাৰ্চবোৰত চাৰ্চ কৰি দিওঁ অৰুণোদয়, ঠিক আছে? নৰ্মেলি অৰুণোদয় বুলি মই চাৰ্চ কৰি দিলোঁ, ঠিক আছে? তো অৰুণোদয় এইটো অফিচিয়েল ৱেবছাইট, অ'কে? মই ইয়াত ক্লিক কৰিলোঁ, চাওঁ অনলাইন হয়নে নহয়, ঠিক আছে? এইটো অৰুণোদয় অফিচিয়েল ৱেবছাইট, ঠিক আছে? তো ইয়াত চাওক, য'ত লগ ইন অপশ্যন, তাত এই চাৰিটা আছে: এডমিন, ফাইনেন্স ইউজাৰ, ডিষ্ট্ৰিক্ট ইউজাৰ, PFMS ইউজাৰ। তো এইকেইটা আপুনি ইউজ কৰিব নোৱাৰিব, এইটো অফিচিয়েল ইউজ হয়, ঠিক আছে? তো টোটেল বেনিফিচিয়াৰিজ কিমান আছে, অ'কে? তো এইখিনিত প্ৰব্লেমটো হ'ল এইখিনিত। চাওক, ছাবমিট এ গিভেন্স, ফাৰ্ষ্টত আছে ভিউ ষ্টেটাছ, ৰাইজ এ কমপ্লেইন্ট, ছাৰ্ভিচ, ছাবমিট গিভেন্স, ভিউ বেনিফিচিয়াৰী ষ্টেটাছ। এইকেইটাৰ অৰ্থ মই আপোনালোকক বুজাই দিওঁ। যদি আপোনাৰ কোনোবাই কয় যে মই অৰুণোদয় এপ্লাই কৰিছোঁ, আপুনি লক্ষ্য কৰিব তেওঁ হয়তো এই দুটাৰ পৰা কিবা এটা কৰিব। ফাৰ্ষ্ট ভিউ ষ্টেটাছ, ছেকেণ্ড ৰাইজ এ কমপ্লেইন, তেওঁ কি কৰিব, হয়তো এটা কমপ্লেইন ৰাইজ কৰিব যে মানুহজনে পাব লাগে, অৰুণোদয় আঁচনি পাব লাগে, কিন্তু তেওঁ পোৱা নাই। কিন্তু এইটো আবেদন নহয়, ঠিক আছে? এইটো এটা কমপ্লেইন, বা তেওঁৰ একাউণ্টো তেওঁ এইটো ছিষ্টেম এইকাৰণে দিয়া হৈছে, কাৰোবাৰ ধৰি লওক দুটা তিনিটা কিস্তি পাইছে অৰুণোদয়, পিছত নাপায়, তেওঁ কমপ্লেইন কৰিব পাৰে। হাঁ, তেওঁৰ একাউণ্টত কিবা ফল্ট হৈছে বা কিবা IFSC ক'ড চেঞ্জ হৈছে, কিবা এটা প্ৰব্লেমৰ কাৰণে পোৱা নাই, এইটো তেওঁ কিবা কমপ্লেইন কৰি জনাব পাৰে। ছাবমিট গিভেন্স, এই দুটা বস্তু ছেম, ছাবমিট গিভেন্স আৰু ৰাইজে কমপ্লেইন, দুটা বস্তু প্ৰায় ছেমেই, ঠিক আছে? দুইটাই কমপ্লেইন হেৰি। কিন্তু কি কৰি আছে বৰ্তমান, হাঁ, বহুতো কম্পিউটাৰ বিপণীয়ে কি কৰি আছে, ইয়াত ছাবমিট গিভেন্সত ক্লিক কৰি আছে, ফুল নেম এণ্টাৰ কৰি আছে, মোবাইল নাম্বাৰ, ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি আছে, ইমেইল আইডি কিবা কিবি দি আছে, এইকেইটা দি পেলাই ইয়াত ধুনীয়াকৈ লিখি ছাবমিট কৰি দি আছে গিভেন্স এপ্লিকেশ্যন। কিন্তু এইটো এপ্লিকেশ্যন নহয়, এইটোৰ জৰিয়তে আবেদন কৰিলে আপুনি অৰুণোদয় আঁচনি পাব এইটো খাটাং নহয়, এইটো নাপায়, এইটো বেলেগ বস্তু। আৰু অৰুণোদয় মই আপোনালোকক জনাওঁ, হাঁ, অৰুণোদয় কেৱলমাত্ৰ অফলাইন মাধ্যমে হয়, ঠিক আছে? আপোনালোকক আৰ্টিকেল এটা দেখুৱাই দিওঁ অৰুণোদয়, ঠিক আছে? অৰুণোদয় ছিলেক্ট কৰাৰ পিছত ইয়াত চাওক, কেন আই এপ্লাই অৰুণোদয় স্কিম, এইটো চাওক, এইটো লিখিছে 1 ডিচেম্বৰ 2020 আসাম গভৰ্ণমেণ্ট লঞ্চ অৰুণোদয় স্কিম, হাঁ, ডিচেম্বৰ 1 তাৰিখে 2020 চনৰ অৰুণোদয় স্কিম লঞ্চ কৰিছে। এইটো চাওক, এপ্লিকেশ্যন মোড অনলি ফৰ অফলাইন, ঠিক আছে? আৰু এইটো এপ্লিকেশ্যন ৱেবছাইট, এইটো ঠিক আছে, অনলি অফলাইন আছে, কোনো অনলাইন নাই, অ'কে? এতিয়া কথা হ'ল, অৰুণোদয় আঁচনি কোনোবাই যদি আপোনাক কয় যে অনলাইন এপ্লাই হয় আৰু অনলাইন এপ্লাই কৰি আছে, তেনেকৈ আপুনি কেনে নৰ্মেলি কাম কৰিব পাৰে, ওচৰৰ পুলিচ ষ্টেচনত গৈ আপুনি এটা কমপ্লেইন দিব পাৰে তেওঁৰ ওপৰত, ঠিক আছে? কাৰণ অৰুণোদয় কোনো ধৰণৰ এতিয়া বৰ্তমান সময়লৈকে আজিৰ ডেটত, আজি চাওক আপুনি তাৰিখ চাওক, আজি আজিৰ ডেটত, হাঁ, 20/6/2022 9:14 আজিৰ ডেটত কোনো ধৰণৰ অনলাইন নহয়, মানে অৰুণোদয় এপ্লাই অনলাইনত নহয়, এইটো কেৱলমাত্ৰ অফলাইন মাধ্যমে হয়, ঠিক আছে? অফলাইন মাধ্যম ডিষ্ট্ৰিক্টত আছে, আপোনাৰ DC অফিচৰ আণ্ডাৰত আছে ক'ৰবাত, তো নহয় আপোনাৰ পঞ্চায়তৰ আণ্ডাৰত আছে, ঠিক আছে? পঞ্চায়তৰ প্ৰেচিডেণ্ট, তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰে আপুনি, বা কোৱাৰ্ডিনেটৰ বনাই দিছে অৰুণোদয় স্কিমৰ, ঠিক আছে? এজেণ্ট বনাইছে কোৱাৰ্ডিনেটৰ, তেওঁলোকেহে এইবিলাক কৰে অফলাইন মাধ্যম। এইটো অফলাইন মাধ্যম হ'ল, আপুনি এটা কাগজত নৰ্মেলি ফৰ্ম লিখিলে, নৰ্মেলি ফৰ্ম লিখি পেলাই কাগজত তাৰপিছত দিলে, সেইটো অফলাইন মাধ্যম কয়। আৰু অনলাইন কয় আপোনাৰ অনলাইনত মানে কম্পিউটাৰৰ জৰিয়তে কৰা, যিবোৰ চাইবাৰ কেফেত গৈ কৰা বা নিজে মোবাইলতে কৰা, সেইবিলাকক অনলাইন কয়, ঠিক আছে? কিন্তু বিভিন্ন ধৰণৰ এনেকৈ হৈ আছে, কিন্তু আপোনালোকে এনেকৈ এৰি নাযাব, কোনো ধৰণৰ অনলাইন অৰুণোদয় এপ্লাই নহয়। যদি ভৱিষ্যতে হয়, আপোনালোকক এই চেনেলৰ ভিডিঅ'ৰ যোগেৰে, এটা ভিডিঅ'ৰ যোগেৰে মই আপোনালোকক জনাই দিম, ঠিক আছে? চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ভিডিঅ'টো ভাল লাগিছে, আৰু ইনফৰ্মেশ্যনটো যদি আপোনাৰ জৰুৰী বুলি ভাবিছে, নহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব, অ'কে? থেংক ইউ ছ' মাছ।